মই মই এবাৰ কি দেখিছো আপোনাৰ কি হ'ল? নুচুবা মোক। মই এজনী কলংকিতা ছোৱালীৰ ছাটো মোৰ গাত পৰিবলৈ নিদিওঁ। আঁতৰি যোৱা মোৰ কাষৰ পৰা আঁতৰি যোৱা। সেইবোৰ আপুনি কি কৈ আছে দেউতা? মই কি এনেকুৱা কাম কৰিলো যাৰ বাবে আপুনি আপোনাৰ গাত মোৰ ছাটো পৰিব নিদিয়ে? মোক কওক দেউতা, কিয় দেউতা, কিয়? আজি তোক মোৰ ছোৱালী বুলি পৰিচয় দিবলৈ লাজ লাগিছে। তই এই কামটো কৰাৰ আগতে এবাৰ ভাবি নাছিলি কিয়? তই এই কামটো কৰাৰ পিছত মোৰ মান সন্মান ক'ত থাকিব? আজি এজন বেটাকে নিজৰ ছোৱালীৰ নাঙৰ ফটো দেখি আহিছে। ইয়াত কৰি লাজৰ বিষয় কি হ'ব পাৰে? কি হ'ব পাৰে? মোক ক। আপুনি মোক ভুল বুজি আছে দেউতা। গাঁৱৰ সকলোৱে মোক ভুল বুজিছে, মোৰ একো ক'ব লগা নাই। কিন্তু আপুনিতো মোক জন্ম দিছে, আপুনিতো মোক বুজিব লাগিছিল। আপোনাৰ এই কথাটোৱে মোক বহুত কষ্ট দিছে দেউতা, বহুত। মই তেনেকুৱা একোৱে কাম কৰা নাই যিটো কাম কৰিলে আপোনাৰ সন্মান হানি হয়। মোক বিশ্বাস কৰক দেউতা, মোক বিশ্বাস কৰক। ধৰা বৰ ফুচফুচিনি বেছি। তই সৰুকে বাপক হেৰাইছিলি বাবে তোক মই অকণো কষ্ট অনুভৱ নকৰাকৈ ডাঙৰ দীঘল কৰিছিলো। সেই মোৰ পাপ হ'ল নহয়। সেই মই দিনটো নোখোৱাকৈ তোক মই কিমান কষ্টৰে ডাঙৰ দীঘল কৰিছিলো। মোৰ সকলো মান সন্মান ধূলিৰ লগত মিহলাই দিলি নহয়। আজি তই মোৰ কাৰণে মৰিলি। আৰু আজিৰ পৰা তই এইখন ঘৰলৈ নাহিবি। এইখন ঘৰত তোৰ কোনো অধিকাৰ নাই। এইখন ঘৰ এৰিছো আজি। এইখন ঘৰত তোৰ কোনো স্থান নাই। আৰু এটা কথা মনত ৰাখিবি, মই মৰিলেও মোৰ মুখখন চাবলৈ নাহিবি। যা, ওলাই যা। এইবোৰ আপুনি কি কৈছে দেউতা? মই আপোনাক এৰি, এই ঘৰখন এৰি কলৈ যাম? মই সেইবোৰ একো নাজানো। মই কৈছো নহয়, মোৰ ঘৰৰ পৰা এতিয়া ওলাই যা। ওলাই যা। দেউতা ঠিক আছে, মই আৰু এইখন ঘৰলৈ কেতিয়াও নাহো। কিন্তু যোৱাৰ আগতে আপোনাৰ পৰা আশীৰ্বাদ বিচাৰো। আশীৰ্বাদ দিবনে দেউতা?
ৰাম তই কেতিয়াবা চিগাৰেট খাই খাই মৰিবি। আৰে ভাই, আমাৰ দৰে মানুহ জীয়াই থাকি কৰিম কি? কিয় তই কি কৰিব নোৱাৰ? ইচ্ছা কৰিলে মানুহে সকলো কৰিব পাৰে, বুজিলা? আৰে ভাই, কথা এটা তোক বেয়া পাবা নেকি? সোধা কি কথা? প্ৰিয়া তোৰ এতিয়াও বান্ধৱীনে? আৰে ভাই তই দেখোন জানই তাই মোৰ সকলোতকৈ ভাল বান্ধৱী। পিছে তই কথাটো কিয় সুধিলি? আৰে ভাই, তাই বৰ বেছি ভাল ছোৱালী নহয়, পাৰিলে তাইৰ পৰা অলপ আঁতৰি থাকিবি। ৰাম তই মোৰ বন্ধুৰ কাৰণে ইমান টাইমে তোৰ কথা শুনি আছোঁ। তোৰ জেগাত আন কোনোবা হ'ব লাগিছিল, তাৰ মই এতিয়ালৈকে মুখ ভাঙি দিলোঁ হয়। এই ফটোখন চোৱা, চালা। এতিয়া কোৱা প্ৰিয়া ভাল ছোৱালী বুলি? প্ৰিয়া ভাল ছোৱালী নহয়, বুজিছ? এজনী বদনামী ছোৱালী। পাৰিলে তাইৰ পৰা অলপ আঁতৰি আহা। ৰাম মই জানো তাই তেনেকুৱা কাম কৰিব নোৱাৰে। প্ৰিয়া বদনামী হ'ব নোৱাৰে। প্ৰিয়াক বদনামী সজোৱাৰ কোনোবাই পৰিকল্পনা কৰিছে, বুজিলা? ভাস্কৰ, তোৰ ভালৰ কাৰণে কৈছোঁ, প্ৰিয়া ভাল ছোৱালী নহয়, পাৰিলে তই আঁতৰি আহ। ৰাম মই এটা কথা জানো, প্ৰিয়া তেনেকুৱা কাম কৰিব নোৱাৰে। প্ৰিয়া বদনামী নহয়, আৰু প্ৰিয়াৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে। তাই তেনেকুৱা কাম কৰিব নোৱাৰে। আহিছোঁ। কলৈ যোৱা? এজনী বদনামী ছোৱালীয়ে মোক কৰা উপকাৰৰ দাম দিবলৈ। ভাস্কৰ, তই কামটো ভাল কৰিব যোৱা নাই, তাইৰ লগতে তই নিজেও বদনামী হবি। ৰাম সমাজৰ কথাত মই ভয় কৰা বিধৰ ল'ৰা নহয়। মই আহিছোঁ। প্ৰিয়া তই এইবোৰ কি কৰিব গৈ আছ? ভাস্কৰ তই মোক মৰি যাবলৈ দিয়া। মোৰ জীয়াই থকাৰ কোনো অধিকাৰ নাই। প্ৰিয়া তই কি পাগল হৈছ নেকি? তই এইবোৰ কৰিলে তোৰ সতীত্ব আকৌ ঘূৰাই পাবা নেকি? নাই, নোপোৱা। তই মৰিব নোৱাৰ। তই প্ৰমাণ কৰিব লাগিব যে তই বদনামী নহয়, তই গংগাৰ দৰে পবিত্ৰ। ভাস্কৰ তই মোক ভুল বুজা নাই। সকলোৱে তুই মোক ভুল বুজিলে। আনকি মোক জন্ম দিয়া দেউতাজনেই মোক ভুল বুজিলে। মোক জন্ম দিয়া দেউতাজনেই মোক ঘৰৰ পৰা উলিয়াই দিলে। তই কিয় এনেকুৱা? মই ভাল ছোৱালী নহয় ভাস্কৰ। মোক মৰি যাবলৈ দিয়া। ভগৱানে দাবী শিকলেও মই মানি ল'ব নোৱাৰো তই যে এজনী কলংকৃত ছোৱালী। আচলতে এইবোৰ হ'ব পালে কেনেকৈ প্ৰিয়া? মোক কোৱা প্ৰিয়া। শুনা নহ'লে প্ৰিয়া, শুনা, মোৰ কথাটো কি ভাবিলা? শুনা, তোক মই আগতে কৈছোঁ ভাল নাপাওঁ বুলি, এতিয়াও কওঁ তোৰ দৰে কুকুৰটোক মই ভাল নাপাওঁ। তই কিমানজনী ছোৱালীৰ জীৱন ধ্বংস কৰিলি ভাবি চাইছনে? আৰু এতিয়া মোৰ জীৱনৰ লগত খেলা কৰিব লৈছা। শুনা, নেক্সট টাইম আৰু মোৰ পিছা নকৰিবা। এতিয়া যোৱা। চাই থাক মোৰ প্ৰপ'জেল নাকচ কৰা পৰিণাম কি হয়। এই ফটোখন ভাইৰেল হোৱাৰ পিছত চাও তোক কোনে বিয়া কৰায়। মোৰ প্ৰপ'জেল নাকচ কৰিছিলি নহয়, তই বিয়াৰ পৰা বদনামী প্ৰিয়া হ'ব গৈ আছ। কি ৰাম এনেকুৱা বুলি মই ভবা নাছিলোঁ। তাক পাৰে নহয় মই। তাক তই নহয় মই শাস্তি দিম, কিন্তু তাৰ আগতে মই নিজকে কলংকৃত উপাধিৰ পৰা বঞ্চিত কৰিব লাগিব। এই কামটোত তই মোক সহায় কৰিব লাগিব।
ভাস্কৰ তই মোৰ লগত থিয় দিবানে প্ৰিয়া তই চিন্তা নকৰিবি তোৰ লগত মই সদায় আছোঁ এতিয়া বল ঘৰলৈ যাবা কিয় তোমালোকৰ ঘৰলৈ ভাস্কৰ দেউতাৰ আত্মস্বাভিমান বহুত বেছি দেউতাই মোক কেতিয়াও ক্ষমা নকৰে প্ৰিয়া তই অকণো চিন্তা নকৰিবি খুৰাক মই বুজাম মই আছোঁ নহয় ব'ল এতিয়া ব'ল